নমস্কার, নিউজ এইটিন অসম নর্থ ইষ্টর বিশেষ সম্প্রচারের জড়িয়ে আপনার স্বাগতম জানাইছো। আমি জানাব বিচাৰিছো এই মুহূর্তে সেই গুরুত্বপূর্ণ খবর হয় আসলতে একাংশ নিচামুক্তি কেন্দ্রই বেহা চলাইছে নেকি, মানুহক চিকিৎসা করার নামত, মানুহক সুস্থ করার নামত আর পরিয়ালে যি আশা ভরসার নামত সেই নিচামুক্তি কেন্দ্রসমূহ সেই সকল লোকক প্রেরণ করা হয় এটা স্থানলৈ। কিন্তু সেই নিচামুক্তি কেন্দ্রসমূহে প্রকৃততে কি ধরনের সেবা আগবায়, এই কথা আমি আজি ভুক্তভোগীর মুখেরে শুনিম। হয়, মোর হতে উপস্থিত আছে অবসরপ্রাপ্ত কৃষি বিষয়া চক্রপাণী দাস, আর তেখেতে এটা অভিজ্ঞতা পুষ্ট হয়েছিল ছমাস ধরে তেখেতে এটা নিচামুক্তি কেন্দ্রত আসলে আর সেই নিচামুক্তি কেন্দ্রত থাকি আসলতে প্রকৃততে সেই নিচামুক্তি কেন্দ্রই আসলে মানুষক সুস্থ করে তুলাব পারে নে আসলতে তার বিপরীতে এখন বেহা চলায় তেখেতর মুখেরে শুনিম। দাদা, আপনি বিভিন্ন সময় বিভিন্ন ধরনের লিখামেলা করেছে এই গোটেই বিষয়টির ওপর। আমি যদি চাও যে নিচামুক্তি কেন্দ্রই সচাকই আসলতে মানুষক সুস্থ করার বিপরীতে মানুষক সেই বদ অভ্যাস ত্যাগ করার পরিবর্তে বেহা চলায় আছে নেকি? প্রথমে নমস্কার দিছো, নিউজ এইটিনক স্বাগতম জানাইছো। আর ইয়ার জড়িয়ে যখন এই ক্ষেত্রে খুব আগ্রহী আর জানি ইচ্ছুক, মানে নিশ্চয় মোট অভিজ্ঞতা কথাটা স্পষ্টভাবে কব হয়। কারণ নিচাসিক্ত হওয়া মানে মানুষের জীবন ধারাটা সম্পূর্ণ সলনি হয়ে যায়, অর্থাৎ দুর্ভোগিয়া হয় পরিয়ালর বাবেও। সেহে এই নিশা কেনেকে মুক্ত করব পারে, এডিক্টেশনের কেনেকে আঁতরাব পারে, সেটা পরিয়ালর লোকে স্বাভাবিকতেই চিন্তার বিষয় তেওঁলোকের বাবে। আর তেনেকেই মই গৈছিলোঁ। কিন্তু প্রকৃতপক্ষে হয় উদ্দেশ্য নিচামুক্তি কেন্দ্র প্রকৃত উদ্দেশ্য সচাকেই অতি সুন্দর, অতি আবশ্যকীয়। কিন্তু মই গৈ নির্মাণ নামৰ প্রতিষ্ঠানটো গৈছিলোঁ, তাত দেখিলোঁ দরাচলতে মানব সেবার যিটো তেওঁলোকৰ অবদান থাকিব লাগিছিলে তাতকৈ দেখিলোঁ যে তেওঁলোকৰ ব্যৱসায়িক ভিত্তি এটা তাত গঢ়লৈ উঠিছে। বহুতে নাজানে যে নিচামুক্তিত আমি যেতিয়া আমাক পৰিয়ালে থয় তাত আমাৰ ডেৰ মাহলৈকে আমার পরিয়ালের সহিতে কোনো যোগাযোগ নয়। আমাক কেনেকে চিকিৎসা করেছে, কি আমি অবস্থায় আছো, সেই কথাটো পরিয়ালে নাজানে। সেইখিনি সময়ত এই নিচামুক্তি তেওঁলোকক কাউন্সিলর বুলি কয়, সেই ব্যক্তিজনেই পরিয়ালের সহিতে সম্পর্ক রাখে আর মোর সহ সম্পর্ক রাখে। তেও ব্রিজর কাম করে আমার পরিয়ালের লগত মোর রোগীজনের অর্থাৎ। কিন্তু তা দেখা পালো এই কাউন্সিলরজনে মোক বুঝায় কিবা, পরিয়ালের লোকক কয় কিবা, আর এইখানে মুহূর্ত কোনো সম্পর্ক পরিয়ালের না থাকার বাবেই আমার স্বাভাবিকতে নিচামুক্তি কেন্দ্র থাকা পেসেন্টবিলাকর একটা উগুল থুগুল একটা অথাই সাগর হঠাৎ পড়ার নিচিন অবস্থা হয়। এফালে গৃহস্থর কথা হল যেহেতু ভাল করবর কারণে ইয়াত থা হয়েছে, তেওঁলোকে সম্পূর্ণ স্বত্ব এৰি দিয়ে এই কাউন্সিলরজন বা এই কেন্দ্রটো। কিন্তু ইয়ার মাজতে মই আহি দেখিলোঁ যে তেওঁলোকে আসলতে আমাক যিটো ট্রিটমেন্ট কৰিব লাগে, কেনেকে আমি নিশার এই অথাই সাগৰৰ পৰা উদ্ধার পাব লাগে, তাতকৈ আমাক ইমান দীঘলীয়াকৈ রাখি চিকিৎসা তেওঁলোকে চলাব পাৰে, সেইটোহে তেওঁলোকৰ। কারণ আমি হলো আসলতে কব গেলে কেন্দ্রের কারণে আমি হলো সোনর কণি পড়া হাঁহ সেই কেন্দ্রসমূহ। কারণ মই নিজেই যেতিয়া মই ছমাহ আছিল, ছমাহত মই আহি যেতিয়া ঘরত, কারণ মোর পরিয়ালে কি পয়সা দিছে, কি পয়সা দিয়া নাই, কিহত মোক খরচ করেছে, সেই বস্তুটো ঘরত আহিহে মই গম পালো ছমাহ পিছত। যিবিলাক দরব মোক দিয়াই হওয়া নাছিলে, ইমান দামি দামি দরবর বিষাদ বিল দিছে মোক পরিয়ালে পরিবর্তন করেছে। কিন্তু ঠিক তেনেকেই আনের ক্ষেত্রতো এই একই এনেকে বেয়া লাগে, তাত মানে মানবতো কোনো কথাই নাই। আর তাত মাছের তেলে মাছ ভজা দিয়ে আমার সেই কেন্দ্র থাকা যখন আমি রোগী আছো এই রোগীসকলের দ্বারাই সম্পূর্ণ সাফাই কামে হোক বা হেৰি এই কামবিলাক কৰি যায়, কিন্তু সেই কামৰ নামত বিল লিখুৱায়। হ্যাঁ, কিন্তু সেইবিলাকক এটা
শাৰীৰিক চৰ্চা বুলি আকৌ আমাৰ সেই বেমাৰী ৰোগীসকলৰ দ্বাৰাই কৰোৱায়। প্ৰতিটো ক্ষেত্ৰতে দেখা যায় যে সম্পূৰ্ণ এটা ব্যৱসায়িক মানে কেনেকৈ ধন ঘটিব পাৰি সেইটোৱে তেওঁলোকৰ মূল উদ্দেশ্য, যাৰ কাৰণে তেওঁলোকে ৰোগীৰ আচলতে মানসিক অৱস্থা কেনেকৈ পুনৰ আগলৈকে নৰ্মেল অৱস্থালৈকে আনিব পাৰি তাতকৈ তেওঁলোকৰ নিজৰ মুনাফাটোৰ কথাহে চিন্তা কৰে, যাৰ কাৰণে নেকি মই থকা অৱস্থাতে 2022 চনত শিৱসাগৰৰ যুৱক এজনে আত্মহত্যা কৰিবলগীয়া হৈছিলে। তেওঁলোকে মই স্পষ্টকৈ জানো সেইটো গাব দিবৰ কাৰণে একো ষ্টেপ নল'লে, কিন্তু বাথৰুমৰ ভিতৰত চিটকনিবিলাক খুলি দিলে যাতে কোনো চুইচাইড কৰিব নোৱাৰে, সেইটোহে কৰিলে। কিন্তু কি কাৰণে চুইচাইড কৰিলে সেইটো কিন্তু তেওঁলোকে গাব দি ৰাখিলে আৰু অলপো অনুভৱো নকৰিলে। তাৰ পৰৱৰ্তী কিবা এটা ব্যৱস্থা লওক যাতে আমাৰ কেন্দ্ৰটো ভাল হয়, কিন্তু নহয়, তেওঁলোকৰ সেইটো কেতিয়াও সেইটো উদ্দেশ্য তেওঁলোকে। আৰু প্ৰায় দেখিছোঁ আমাৰ যোৱা বছৰে হয়তো আৰু এটা চানমাৰীৰ ওচৰৰে এটা কেন্দ্ৰ তেনেকুৱাই অনুৰূপ অৱস্থা হৈছিলে। আৰু এই নিৰ্মাণ মাননীয় মুখ্যমন্ত্ৰীলৈ গৈ ব্যক্তিগতভাৱে চিঠি লিখিছিলোঁ, তেখেতে অকণমান ষ্টেপ নলোৱা নহয়, কিন্তু সম্পূৰ্ণ ষ্টেপ যদি ল'লেহেঁতেন তেন্তে এই ঘটনাটো পুনৰাবৃত্তি নহ'লহেঁতেন। মানে কথাটো এনেকুৱা থাকিলে, আচলতে মানুহক যি ধৰণৰ নিৰ্যাতন চলোৱা হয় তাত হাৰ মানি শেষত আত্মহননৰ পথ বাছি ল'ব লগা হয় এইসকল ব্যক্তিয়ে। আচলতে কেনেকুৱা, কাৰণ এনেও কৈছোঁ তাত যেতিয়া আমি ৰোগীসকল থাকে তেওঁলোকে হঠাৎ ঘৰৰ মানুহে অভিযোগ কৰাৰ পিছত খুব মানে গুপুতে তেওঁক মানে তাত কেন্দ্ৰত ভৰ্তি কৰা হয়, যিটো তেওঁলোকে সেইটো মানে চিলাই এই চৌমৰা দি তেনেকৈ মানে এই ৰোগীজনক লৈ আহে, সেইটো ঘৰৰ এটা হেৰি আণ্ডাৰষ্টেণ্ডিঙতে আহে। সেইকাৰণে ৰোগীজন স্বাভাৱিকতে অলপ হতবাক হয়, এতিয়া মোক পঠিয়াওঁতে অৱশ্যে মোক ছোৱালীয়ে কৈছিলে, সেইকাৰণে সেইটো ফালৰ পৰা মই মুক্ত আছিলোঁ। কিন্তু এই সেই সময়ত এই ডিপ্ৰেশ্যনৰ অৱস্থাত সেইখিনি সময়ত আচলতে তেওঁক উৎসাহ আৰু উদ্দীপনাৰে কেনেকৈ তেওঁ এই নিচাৰ পৰা কেনেকৈ মুক্ত হ'ব সেই বিষয়তহে বেছি গুৰুত্ব দিয়াটোৱে, আৰু সেইটো বিচাৰিয়েই আমাৰ পৰিয়ালৰ মানুহে নিচামুক্তি কেন্দ্ৰত থয়। কিন্তু নিচামুক্তি কেন্দ্ৰত তাৰ আচলতে এইটো এটা ব্যৱসায়, ইয়াত মানে যে তেওঁ আকৌ ৰিলেপ্স হৈ সেইকাৰণে বাৰে বাৰে যায় নিচা কেন্দ্ৰত, ৰিলেপ্স হৈ তাৰমানে পুনৰ আকৌ পুনৰ মুচিকো ভৱ হৈ আকৌ তাতেই যায়। আৰু কেন্দ্ৰৰ এওঁলোকক বিচাৰিছোঁ যে আমি এটা সমাজৰ অংগ হিচাপে নিচাজাৰি মানুহ এটা সমাজৰে অংগ, তেওঁলোকৰ যদি পুনৰ মূল পথলৈ উভতি আনিব পাৰি সেইটো সঁচাকৈ কেন্দ্ৰৰ সেইটোৱেই তেওঁলোকৰ উদ্দেশ্য, আৰু সেইটো হ'ব বুলি আশা কৰিয়ে পৰিয়ালৰ লোকে খুব মানে আশাৰেহে কেন্দ্ৰত নিজৰ বেমাৰীজনক থয়। আৰু সঁচা কথা ক'ব গ'লে যদি নিজৰ ওপৰত নিয়ন্ত্ৰণ থাকে তেতিয়াহ'লে আচলতে নিচামুক্তি কেন্দ্ৰত নগ'লেও হয়। এই যে আপোনাৰ কয় যে নিচামুক্তি কেন্দ্ৰসমূহতে ড্ৰাগছ বা অন্যান্য এনেকুৱা ধৰণৰ কাম কাজ চলায় বুলি তেখেতসকলৰ বিৰুদ্ধে এটা অভিযোগো আছে, বা আৰু তেখেতসকলে যিসকল ৰোগী যায় তেখেতসকল অত্যন্ত বেয়া ব্যৱহাৰ কৰে, খোৱা পাতিৰ পৰা আৰম্ভ কৰি তেখেতসকলক আচাৰ আচৰণৰ যিটো আপুনি এতিয়া কৈছে যে সেই একেই আচলতে এনেকুৱা ধৰণৰ এটা পৰিৱেশৰ সূচনা কৰে, আচলতে সঁচা লওক সঁচানে? কথা একদম সঁচা, কাৰণ তাত আমি একেলগে তেখেতে মই যিহেতু তাত আছিলোঁ আমাক যেনেকৈ ৰখা হয় সেইটো আচলতে আন্তঃগাঁথনিৰে তেখেতলোকৰ কি এটা, যদিও তেখেতে বহুত সুবিধা দেখুৱায় কিন্তু সেইটো ৰুমতে ক্লাছ কৰিব লাগিব, সেইটো ৰুমতে শুব লাগিব, হা কিন্তু আৰু শোৱাৰ ক্ষেত্ৰতে মোৰ সময়তে কেনেকুৱা হৈছিলে এজন যক্ষা বেমাৰীৰ মুখামুখি হৈ মই শুবলগীয়া হৈছিলে। মানে তাত মানে হ'ল কি, চব যিধৰণে বেমাৰ মানসিকভাৱে বিকাৰগ্ৰস্ত বা কোনোবা এলকহলিকে হওক আনি চব একেলগে খানা পতকা কৰি চব একেলগে ৰাখে, তাত স্পেচিয়েলি কাৰো বিদ্বেষ কাৰো হৈ সপক্ষে সেনেকৈ এটা প্লেন কৰি দেখুৱাই বহুত তেওঁলোকে, তেওঁলোকৰ হেৰিটো বহুত ফেচিলিটি দেখুৱায়, কিন্তু ভিতৰত একো নাই, পপলা চব একাকাৰ কৰি ৰাখে, তাত কোনো ফেচিলিটি নাই, কেৱল দেখুৱাই বিল এটা বনাবৰ কাৰণে। আৰু আচল উইক পইণ্টটো হ'ল যে বেমাৰীজন যিহেতু মানে পৰিয়াল অসহায় হয় তেওঁৰ অৱস্থাক লৈ, গতিকে সেইখিনি সময়ত এই নিচা কেন্দ্ৰৰ কৰ্মচাৰী বা যিটো বিষয়া মই কৈছোঁ যে কাউন্সিলৰ বুলি কয়, কাউন্সিলৰে যি কয় তাকেই শুনে, কাউন্সিলৰে ইমান ধুনীয়া যুক্তিৰে কথা ক'ব যে আৰু এমাহ ৰাখক, কাৰণ তাৰ ডক্টৰ যিজন ডক্টৰ তেওঁ মানে আমাক মানে কি ফিজিকেল এটা টেষ্ট কৰে
বারে বারে তেও মানে হেৰি মানসিক বিকারগ্রস্ত লোকে নিব খোঁজে মোকে পগলা বলে কব হয়েছিল পগলা হলে দীঘলীয়া ট্রিটমেন্ট করব পারে মানে কইসই আগতে যে আসলে নিশামুক্তি কেন্দ্রত যি পেসেন্টক আমি আশা করে পঠিয়াও কিন্তু তার কেন্দ্রর মানুষে তো কিমান দীঘলীয়াকে রাখি বিল আর কিমান দিন রাখি পড়ে সোণর কণিপরা হাহাকে রাখি পড়ে সেইটাই মূল উদ্দেশ্য মানে এই মানে কেন্দ্র যদি দেখেছিল আর আনর ক্ষেত্রে মানে কইসে যে মোর ওসর একটা কেন্দ্রটো আত্মহননের ঘটনা একটা হয়েছিল এয়া হৈছে শেহতীয়াকৈ প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰা নৱনিৰ্মাণ পাঞ্জাবাৰী এটা নিচামুক্তি কেন্দ্ৰ আৰু এই নিচামুক্তি কেন্দ্ৰটোতে আছিলে এইগৰাকী অৱসৰপ্ৰাপ্ত কৃষি বিষয়া চক্ৰপাণী দাস আৰু তেখেতেই এই মুহূৰ্তত স্বীকাৰোক্তি প্ৰদান কৰিছে যে সঁচাকৈ এক ভয়ংকৰ পৰিৱেশৰ সূচনা হৈছিল তেখেতে অসহায় মই এক পৰিৱেশ কাৰণ সেই সময়ছোৱাত ঘৰৰ কথা এই ৰোগীৰ কথা ঘৰে নুশুনে আৰু তেনে অৱস্থাত ৰোগীকো আনকি সাক্ষাৎ কৰিবলৈ দিয়া নহয় পৰিয়ালক আৰু তেনে অৱস্থাতে এটা থাকিবলগা হয় যিসমূহ কেন্দ্ৰত সেই কেন্দ্ৰসমূহ সেই এক প্ৰকাৰ সোণৰ কণী পৰা হাঁহত পৰিণত কৰে এইসকল ৰোগীক আৰু বিপথে পৰিচালিত কৰে সঘনে বিপথে পৰিচালিত কৰে তেখেতসকলক এইটো বিভিন্ন ধৰণৰ অজুহাত দেখায় আৰু গোটেই প্ৰক্ৰিয়াটো যাতে দীঘলীয়া কৰিব পাৰে তাৰ চেষ্টা চলে গতিকে এয়াই আচলতে চলিছে এইদৰে নিচামুক্তি কেন্দ্ৰ একাংশ নিচামুক্তি কেন্দ্ৰৰ বিৰুদ্ধে সঘনাই এনেকুৱা ধৰণৰ বহু অভিযোগ আছে কিন্তু তাৰ পিছতো দেখিবলৈ পোৱা গৈছে সেইসমূহৰ বিৰুদ্ধে কিন্তু নৰম স্থিতি গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে চৰকাৰ প্ৰশাসনে এইসকলৰ বিৰুদ্ধে কিন্তু কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই এতিয়া প্ৰশ্ন হৈছে যে শেহতীয়াকৈ ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এখন এছঅপিও প্ৰকাশ কৰা হ'ল সেই এছঅপি আজি পৰ্যন্ত কাৰ্যকৰী হোৱা নাই দেখিব পোৱা গৈছে যে তাত নাৰ্ছ কিমান থাকিব তাত প্ৰতিষ্ঠান কেনেকুৱা হ'ব তাত খোৱা পাতি কৰা ব্যৱস্থা কেনেকুৱা হ'ব এই সকলোবোৰ দিয়া হৈছে কিন্তু ইয়াৰ পিছত আচলতে এই ব্যৱস্থাৰ সলনি হ'বনে নহয় বা এইখন এছঅপি কাৰ্যকৰী কৰাৰ পিছত এই ধৰণৰ এইগৰাকী ভুক্তভোগীয়ে যি ধৰণৰ অভিযোগ উত্থাপন কৰিছে এইসমূহ ব্যৱস্থাৰ সলনি হ'ব নহয় কিন্তু প্ৰথম কথা হৈছে যে মানসিকতা যদি সলনি নহয় এইসমূহ কেন্দ্ৰৰ তেতিয়াহ'লে হয়তো এইসকল ৰোগী কোনো কাৰণতে তাত সুস্থ হৈ উঠিব নোৱাৰে কাৰণ যদি তেখেতসকলৰ মানসিকতাই একমাত্ৰ ধন ঘটাৰ উপায় বুলি হয় তেতিয়াহ'লে হয়তো সেইসকল ৰোগী সেই ধৰণৰ বছৰৰ পিছত বছৰ তেখেতসকলে থাকিবলৈ বাধ্য হ'ব আৰু তেখেতে এই মুহূৰ্তত উল্লেখ কৰিছে যে ড্ৰাগছৰ বিভিন্ন ধৰণৰ কথাসমূহক উল্লেখ কৰা হৈছে তাত প্ৰতিষ্ঠানৰ লগত সংযুক্ত হৈ থকাৰ কথাও উল্লেখ কৰা হৈছে গতিকে এনে কেতবোৰ বিষয় অতি স্পৰ্শকাতৰ বিষয় যিসময়ত চৰকাৰখনে প্ৰকাশ কৰিছে যে ড্ৰাগছৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখিব গতিকে সেই অভিযান অব্যাহত ৰখাৰ পিছতে একাংশ এতিয়া নিচামুক্তি কেন্দ্ৰই তাৰ সুযোগ সুবিধা গ্ৰহণ কৰিছে নেকি এই বিষয়সমূহো কিন্তু পৰ্যালোচনা কৰাৰ প্ৰয়োজনত আহি পৰিছে গতিকে স্বাভাৱিকতে ভৱিষ্যত দিনত ৰাজ্য চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়।